নমস্কাৰ, প্ৰস্তুতি বিজিএছৰ নতুন এটি কণমানি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আজি মানে বনাব লৈছোঁ মগু বইল। এয়া মগু মই ৰাতিপুৱাই তিয়াই থৈছিলোঁ, এতিয়া গধূলি হ'ল আৰু ৰাতি সাঁজলৈ। তো এতিয়া বইল কৰিম, তেল চেল নামাৰোঁ। আৰু এফালে আছে মাগুৰ মাছ, ৰাতিপুৱা মাছ লৈছিলোঁ, মাগুৰ মাছ আনিছিলে, বেছি ডাঙৰ নহয়, ঝুম কৰি দিয়াৰ কাৰণে অলপ ডাঙৰ দেখাইছে। মাগুৰ মাছ লৈছিলোঁ কেজি 1200 টকা, মই আধা কেজি এটা লৈছিলোঁ, ৰাতিপুৱা খালোঁ। ৰাতিপুৱা মানে হেৰি লগত খাইছিলোঁ, এই নৰসিংহ আৰু ভেদাইলতাৰ লগত খাইছিলোঁ, কিন্তু ভিডিঅ' কৰিব পৰা নহ'ল। সেয়া মই ফ্ৰাই কৰি লৈছোঁ, এতিয়া বোলে ফ্ৰাই কৰিয়ে খাওঁ বুলি ক'লে ল'ৰাটোৱে, সেইটো কাৰণে এতিয়া ফ্ৰাই কৰি লৈছোঁ। আৰু আপোনালোকৰ ফালে মাগুৰ মাছৰ কেজি কেনেকুৱা ক'বচোন? আমাৰ মানুহ কম কাৰণে মই কমকৈ বনাইছোঁ, হৈ গৈছে আৰু মাছখিনি ফ্ৰাই কৰা। আৰু ভিতৰত গৈ দেখিছোঁ ছোৱালীয়ে একদম ইলুটিপা হিলুটি, হিলুটিপা হিলুটি পূৰা মাৰি আছে। এইকেইদিন মানে কি হৈছে, ভিডিঅ' ভালকৈ কৰা হোৱাই নাই, চৰ্দি হৈছিলে, চৰ্দিৰ পিছত জ্বৰ হ'ল, কেইবাদিনো পৰিলোঁ, প্ৰায় 10 দিন মানে পৰিলোঁ, ডক্টৰক দেখালোঁ, ডক্টৰক দেখাইহে ভাল হৈছে। তো সেইটো কাৰণে মানে বিশেষ ভিডিঅ' কৰিব পৰা নাই, দেখিছে মাত্ৰ অলপ চৰ্দি নিচিনা হৈ আছে। সৰু সৰু ভিডিঅ' কিছুমান দিছোঁ আৰু, তাকে আপোনালোকে ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। আমি মানে পদুনা চাটনি বহুত খাওঁ, প্ৰায় খাওঁ মানে পদুনা চাটনি, দুদিন তিনিদিনৰ পিছে পিছে। তাৰমানে আমাৰ ঘৰত পদুনা বহুত আছে, এই মানে কি হয়, পদুনা আছে, তাৰপৰা আকৌ মচুন্দৰী আছে, সেইটো কাৰণে মানে কেইডালমান উঘালি আনি আৰু। এয়া আমটেঙা লগত দিওঁ, আমটেঙা আছে, আমটেঙা নহ'লে নেমু চেপি দিওঁ, আপোনালোকেও খাই চাগে তেনেকৈ নেমু চেপি পেলাই, তো খাই ভাল লাগে। আৰু আদা লহুন দি পেলাই জানেই নহয় আৰু পদুনা চাটনি, দুদিন তিনিদিনৰ মূৰে মূৰে খাই থকা হয় আৰু। এয়া আজি আমাৰ ভাতৰ কাঁহী, এয়া মগু অথনি বনাইছিলোঁ যে মগু, আৰু এয়া মাছ মাগুৰ মাছ, আৰু এইটো হ'ল মিক্স, মানে বডি আছে, বুটো আছে, আৰু এইটো ৰঙালাও আগ আছে। তাৰপিছতে এয়া হ'ল চাটনি, পদুনা চাটনি বনাইছিলোঁ, পদুনা চাটনি। বাহিৰত এতিয়া এনেকুৱা জোৰছে, গাজনি মাৰিছে। আৰু মিক্স ভাজিখন যে ৰাতিপুৱাই বনোৱা, মগুখিনি কেনেকুৱা হৈছে মই খাইছোৱে নাই বাৰু, তেল মই নাই, বইলকৈ বনাইছিলোঁ। এয়া আমি ভাত খাই লওঁ এতিয়া, ঐ বাবু ভাত লওক। আৰু আজি মই মোৰ কণমানি ভিডিঅ'টি ইমানতে শেষ কৰিলোঁ, যদি ভাল লাগে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব, ধন্যবাদ।